অংগনবাদী কৰ্মী সহায়িকাসকলে দীৰ্ঘদিন ধৰি যিসমূহ দাবী উখাপন কৰি আহিছে আন্দোলন কৰি আহিছে তেওঁলোকে সেই দাবীসমূহৰ ভিতৰত আটাইতকৈ গুৰুত্বপূৰ্ণ দাবীটো হৈছে যে মাননি বৃদ্ধি আৰু লগতে আপোনালোকে গম পায় যে আশা কৰ্মীসকলে ৰন্ধন কৰ্মীসকলে তেওঁলোকৰ প্ৰাপ্যখিনি বিচাৰি তেওঁলোকে আন্দোলন কৰি আহিছে তেওঁলোকে দাবীসমূহ জনাই আহিছে যে তেওঁলোকৰ মাননি বৃদ্ধি হ'ব লাগে মজুৰি বৃদ্ধি হ'ব লাগে সেই সময়তে সাংসদ গৌৰৱ গগৈয়ে গৰু জুই উঠিছে লোকসভাত হয় অংগনবাদী কৰ্মী সহায়িকাই হওক বা ৰন্ধন কৰ্মীয়ে হওক বা আশা কৰ্মীয়ে হওক তেওঁলোকৰ মাননি বৃদ্ধি বা মজুৰি বৃদ্ধিৰ ক্ষেত্ৰত কিয় ব্যৱস্থা এতিয়ালৈকে গ্ৰহণ কৰা নাই তেওঁলোকে যিহেতু এই অসমৰ লগতে বিভিন্ন ৰাজ্যত তেনেদৰে প্ৰতিবাদসমূহ কৰি আহিছে তেওঁলোকৰ বিশেষকৈ মাননী বৃদ্ধি হোৱাৰ ক্ষেত্ৰত তো সেই ক্ষেত্ৰত কিয় গুৰুত্ব আৰোপ কৰা নাই গুৰুত্ব প্ৰদান কৰিব লাগে ত' সেই দাবীসমূহ উত্থাপন কৰিছে ত' তেনেক্ষণত ত' অংগনবাদী কৰ্মী সহায়িকাকে ধৰি এই আশাকৰ্মী বা ৰন্ধনকৰ্মী হওক যিসমূহ দাবী উখাপন কৰিছে যে মাননী বৃদ্ধিৰ ক্ষেত্ৰত তো অতি সোনকালে যিহেতু এটা তেনেদৰে সেইখিনি বল প্ৰয়োগ কৰিছে বা সেইখিনি কথা কোৱা হৈছে যে এইসমূহ দাবী সোনকালে মানি ল'ব লাগে কিয় তেওঁলোকৰ কথাখিনি মানি লোৱা নাই তো তেনেক্ষণত তো অংগনবাদী কৰ্মী সহায়িকাসকলৰ যিহেতু এতিয়া যিখিনি দাবী আছিলে সেই দাবীসমূহৰ ভিতৰত আপোনালোকৰ এইখিনি যিসকলে অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকক আৰ্থিকভাৱে সাহায্য দিয়াৰ ক্ষেত্ৰতে হওক বা আপোনালোকৰ কেন্দ্ৰসমূহ ৰূপায়ণৰ ক্ষেত্ৰতে হওক বিজ্ঞানসন্মতভাৱে বা প্ৰমোচনৰ ক্ষেত্ৰতে হওক বা আপোনালোকৰ ট্ৰেইনিঙৰ ক্ষেত্ৰতে হওক ইত্যাদি ইত্যাদি যেনেদৰে ব্যৱস্থা কৰিছে যিহেতু এতিয়া এই লোকসভাতো যিহেতু এইখিনি দাবী উখাপন হৈছে যে সাংসদ গৌৰৱ গগৈ সেইখিনি উত্থাপন কৰিছে মাননি বৃদ্ধি হব লাগে সোনকালে সেইখিনি মজুৰি যিখিনি তেওঁলোকে পায় সেইখিনিয়ে তেওঁলোকৰ সমস্যা সমাধান নহয় ইত্যাদি ইত্যাদি কৰি পিনি সেইখিনি বিশেষকৈ যোৱাকালি এই ক্ষেত্ৰত অধিক গুৰুত্ব প্ৰদান হৈছিলে সেইখিনি ত তেনেস্থলত এই যিহেতু আপোনালোকৰ দাবীসমূহ আছে দাবীসমূহ যদি এনেদৰে উত্থাপন হৈ থাকিবলৈ হয় তেনেহ'লে আপোনালোকৰ দাবীসমূহ অতি সোনকালে মানি লোৱাটো তেওঁলোকে সেইখিনি মানি ল'ব বা মানি ল'ব পাৰে বুলি আপোনালোকে ধৰি ল'ব পাৰে যিহেতু এই দাবীসমূহ যদি সঘনাই তেনেদৰে লোকসভাত সেইখিনি উত্থাপন হৈ থাকে তেনেহ'লে আপোনালোকৰ বাবে অতি সোনকালে ভাল খৰব আহিব যিহেতু অলৰেডি আপোনালোকে সেইখিনি গমে পায় যিসকলে অংগনবাদী কৰ্মী সহায়িকাসকলে যিসকলে অৱসৰগ্ৰহণ কৰিছিলে তেওঁলোকৰ ক্ষেত্ৰত সেইখিনি দিয়া ত' অৱসৰ গ্ৰহণ কৰাৰ লগত আৰ্থিকভাৱে সেইখিনি দিয়ে গৈছে তো তেনেক্ষেত্ৰত এনেদৰে যদি দাবীসমূহ হৈ থাকে তেতিয়া আপোনালোকৰ নতুন বছৰতে হয়তো এটা ভাল খবৰ অহাৰ সম্ভাৱনা বহুতেই বেছি আছে আৰু আপোনালোকে অংগনবাদী কৰ্মী সহায়িকা হওক বা আশাকৰ্মী হওক আপোনালোকে সেইখিনি প্ৰাপ্য পাব লাগে কিয়নো আপোনালোকে কৰ্ম কৰিছে কৰ্ম বিনিময়ত আপোনালোকে আপোনালোকৰ প্ৰাপ্যখিনি বিচাৰিছে যাতে অতি সোনকালে আপোনালোকৰ এই দাবীসমূহ ৰূপায়ণ হয় আৰু মাননি বৃদ্ধি হোৱাটো আপোনালোকৰ নিশ্চিত হ'ব কিয়নো আপোনালোকৰ যদি এই দাবীসমূহ আপোনালোকে যাবি যিদৰে আন্দোলন প্ৰতিবাদ তেনেদৰে কৰি আহিছে আৰু লগতে যদি এনেদৰে লোকসভাতহে হওক বা আপোনালোকৰ এনেদৰে সেইখিনি উত্থাপন হৈ থাকিবলৈ হয় তেনেহ'লে অতি সোনকালে আপোনালোকৰ হোৱাটো নিশ্চিত চিত তো এতিয়া কিমান সময় কি হয় কেনেকুৱা ধৰণৰ হয় যিহেতু এতিয়া মহিলাসকলৰ বাবে তো এতিয়া আপোনালোকৰ অনুৰাচনীৰ ক্ষেত্ৰত হওক বা মহিলাসকলক দহ হাজাৰ টকা দিয়াৰ ক্ষেত্ৰতে হওক মহিলাসকলৰ যি তেনেদৰে নিজে স্বাৱলম্বী হোৱা উদ্দেশ্যৰে এইসমূহ আঁচনি তৈয়াৰ কৰা হৈছে তো তাৰ পৰিপ্ৰেক্ষিতত আপোনালোকৰ তাৰ বিপৰীতে আপোনালোকৰ এই যি আপোনালোকে দাবী জনাই আহিছে প্ৰাপ্যখিনি পাবলৈ তো আপোনালোকৰ অংগনবাদী যি কৰ্মী সহায়িকাসকল আছে মাননি বৃদ্ধি হোৱাটো নিশ্চিত হ'বগৈ কিয়নো আপোনালোকে সেইখিনি আপোনালোকৰ প্ৰাপ্যখিনি বিচাৰিছে আপোনালোকৰ প্ৰাপ্যখিনি পোৱাটো আপোনালোকৰ প্ৰয়োজন যিহেতু আপোনালোকে যিসমূহ এতিয়া মাননি পায় বৰ্তমান সময়ত সেই মাননী আপোনালোকৰ সমস্যা সমাধান কেতিয়াও নহয় বিশেষকৈ যিকেই নহওক আপোনালোকৰ নতুন বছৰতে অৰ্থাৎ জানুৱাৰী মাহতে এটা ভাল খবৰ অহাৰ সম্ভাৱনা বহুতেই বেছি আছে যিহেতু এই বিষয়ৰ ওপৰত অধিক গুৰুত্ব প্ৰদান কৰিছে আৰু এইখিনিৰ ওপৰত দাবী জনোৱা হৈ আহিছে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ এইখিনিতে এটা অনুৰোধ কৰিম যদি মোৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় এতিয়া যিহেতু বিহু আহিছে বা কিবা এটা উৎসৱ আহিব তো তেনে ক্ষেত্ৰত আপোনালোকে যিখিনি মজুৰি পায় সেই মজুৰি কেতিয়াও সমস্যা সমাধান নহয় যাতে অতি সোনকালে এইখিনি হয় এই বিভাগীয় পক্ষই যাতে এই অতি মাননি বৃদ্ধিৰ ক্ষেত্ৰত অতি সোনকালে যাতে এটা গুৰুত্ব প্ৰদান কৰে সেইটোৱে বিচাৰিছোঁ অতি সোনকালে আপোনালোকৰ হওক সেইটোৱে কামনা কৰিছোঁ